Hello guys, first of all, I'm going to show you how to do this. I'm going to do this. I'm going to do this. कौन है ये लोग, कहाँ से आते हैं? आप लोग विश्वास फिर आमा विश्वना आप लोग देखा पागल हो जाओ बिंदास एकदम मैंने गाड़ी লম্বা সিটত মানুহ দুটা দুফালে দুফালে এটা তৈ লৈছো বিন্দাস একদম গাড়ীত ঘূৰি থাকিব আৰু ভাল আছে আপোনাৰ একো কষ্ট হোৱা নাই নহয় মাছ মাংস নহয় আঞ্চলিক হেৰি তাৰমানে আউনী সত্ৰত একো নাই বিন্দাছ চলি আছো গতিকে আপোনালোকে খাই বৈ হওক ময়ো হওঁ মানে কাইলৈ আকৌ ৰাতিপুৱা যাবই লাগিব আজিলৈ আহিছোঁ কোনালৈ পাম মোৰ অৰ্ডাৰৰ ভিডিঅ'ত চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি দিব ধন্যবাদ জয় অসম।